শিৱদৌল শিৱসাগৰ জিলাৰ শিৱসাগৰৰ বৰপুখুৰীৰ পাৰত অৱস্থিত। স্বৰ্গদেউ শিৱসিংহই প্ৰথম ৰাণী বৰৰজা ফুলেশ্বৰী কোঁৱৰীৰ মৃত্যুৰ পাছত ফুলেশ্বৰীৰ ভগ্নী দ্ৰৌপদীক বিবাহ কৰাই অম্বিকা কোঁৱৰী বা মদাম্বিকা নাম দি বৰৰজা পাতিছিল। এইগৰাকী কোঁৱৰীৰ নিৰ্দেশক্ৰমে 1731 খ্ৰীষ্টাব্দত সোণৰ কলচীটোৰ সৈতে শিৱদৌল, দেৱীদৌল আৰু বিষ্ণুদৌল নিৰ্মাণ কৰাৰ লগতে শিৱসাগৰৰ পুখুৰী খন্দোৱা হৈছিল। এই শিৱদৌল অসমৰ সকলোবোৰ দৌলতকৈ ওখ দৌল। কৰ্দৈশিৰীয়া এই দৌলৰ উচ্চতা প্ৰায় 108 ফুট আৰু ভেটিৰ প্ৰস্থ প্ৰায় 195 ফুট। দৌলটিৰ ওপৰত থকা কলচীৰ উচ্চতা প্ৰায় 8 ফুট। এই কলচীটো সোণেৰে নিৰ্মিত আছিল। শিৱদৌলৰ কলচীটোত থকা সোণখিনি এৰুৱাই নিবৰ কাৰণে মানে কলচীটোলৈ গুলিয়াইছিল, কিন্তু কলচীটো বা সোণখিনি খহাব নোৱাৰিলে। 1950 চনৰ ভূমিকম্পত কলচীটো খহি পৰিছিল, যদিও পিছত আকৌ ইয়াক আগৰ স্থানত স্থাপন কৰা হয়। এই দৌলটোত সদায় শিৱ পূজা অৰ্চনা হয়। শিৱৰাত্ৰিত এই দৌলৰ কাষতে এখন ডাঙৰ মেলা হয়। শিৱদৌলৰ অৱস্থান: শিৱসাগৰ শিৱদৌল 26 ডিগ্ৰী উত্তৰে আৰু 94 ডিগ্ৰী পূবত উত্তৰ-পূব ভাৰতৰ উজনি অসমত শিৱসাগৰ জিলাৰ শিৱসাগৰ চহৰৰ মাজমজিয়াত অৱস্থিত। শিৱদৌলৰ ইতিহাস: শিৱসাগৰৰ ঐতিহাসিকভাৱে আহোম ৰাজ্যৰ ৰাজধানী আছিল। আহোমসকলে 1228 চনত দক্ষিণ চীনৰ পৰা প্ৰব্ৰজন কৰি 1253 চনত বৰ্তমানৰ শিৱসাগৰৰ পৰা 28 কিলোমিটাৰ দূৰত্বত অৱস্থিত চৰাইদেউত প্ৰথম ৰাজধানী প্ৰতিষ্ঠা কৰিছিল। প্ৰথমতে তেওঁলোক টাও আৰু চিন্তো ধৰ্মৰ অনুগামী আছিল। বৰ্তমান এই প্ৰথাৰ এক অংশ বৌদ্ধ মহাযান আৰু থেৰাবাদৰ কিছুমান পৰম্পৰা দেখা পোৱা যায়। পৰৱৰ্তী কালত তেওঁলোকৰ মাজত হিন্দু ধৰ্ম প্ৰচলিত হ'ল। ভাৰতৰ ব্ৰিটিছ ৰাজ প্ৰতিষ্ঠা হোৱাৰ আগলৈকে চৰাইদেউ আহোম ৰাজ্যৰ ৰাজধানী আছিল। 1731 চনৰ পৰা 1738 চনৰ ভিতৰত শিৱসাগৰৰ পুখুৰী নিৰ্মাণ কৰা হৈছিল আৰু 1734 চনত আহোম ৰজা ৰাণী স্বৰ্গদেউ শিৱসিংহ ৰাণী অম্বিকাই দৌল আৰু মন্দিৰসমূহ নিৰ্মাণ কৰিছিল। শিৱদৌলৰ বেৰত খোদিত ভাস্কৰ্য: শিৱদৌল বা শিৱ মন্দিৰ শিখৰ স্থাপত্য: শিৱদৌল বা শিৱ মন্দিৰ শিখৰ স্থাপত্য আৰ্হিত নিৰ্মিত বুলি জনা যায়। ইয়াৰ কেন্দ্ৰত এটা গম্বুজ বা টাৱাৰ আছে। এই গম্বুজৰ উচ্চতা 104 ফুট। দৌলটোৰ তলৰ অংশৰ পৰিধি 195 ফুট। মন্দিৰটো শিল আৰু ইটাৰে নিৰ্মাণ কৰা হৈছে। দৌলৰ ভিতৰচৰাত এটা শিৱলিংগ আছে। শিৱলিংগৰ ওপৰলৈ থকা গম্বুজ বা শিখৰত 4 মহলীয়া 8 ফুট দৈৰ্ঘ্যৰ মাষ্টক আছে। ইয়াৰ মুকুটত সোণেৰে নিৰ্মিত কলচী আছে। গম্বুজটোত সমান্তৰাল শিখৰ আৰু খাদেৰে নিৰ্মাণ কৰা হৈছে। গম্বুজৰ তলৰ অংশৰ কাষে কাষে 4টা সৰু সৰু একেধৰণৰ গম্বুজ আছে। এইবোৰক অংগশিখাৰ বুলি জনা যায়। মন্দিৰৰ বাহিৰৰ দেৱালবোৰৰ ভাস্কৰ্য আৰু ফুলৰ ডিজাইনেৰে সজাই তোলা হৈছে। এই মন্দিৰত প্ৰতি বছৰে শিৱৰাত্ৰিৰ সময়ত শিৱদৌলত বিশাল মেলা আয়োজন কৰা হয় আৰু ভাৰতৰ সকলো প্ৰান্তৰ পৰা তীৰ্থযাত্ৰীসকলে পূজা আগবঢ়ায়। এয়া আছিল শিৱদৌলৰ ৰহস্য।